শ্ৰদ্ধাৰ শিক্ষক বন্ধুসকল আপোনালোকৰ সন্মুখত মই লৈ আহিছোঁ মেথামেটিক্সৰ এইটো গুৰুত্বপূৰ্ণ বিষয় পৰিমিতি য'ত আমি আলোচনা কৰিম মানে বিভিন্ন আকৃতিৰ পৰিসীমা আৰু কালিৰ বিষয় ধৰি লওক এয়া এটা ধৰি লওক আয়ত আপোনালোকে জানেই আয়ত হয়নে ধৰি লওক মাটি টুকুৰা দেখাত ঠিকে আয়তৰ নিচিনা তেতিয়া আমি এই মাটি টুকুৰাৰ পৰিসীমাটো কেনেকৈ উলিয়াম এই বাহুৰ দিশ এই বাহুৰ দিশ এই বাহুৰ দিশ আৰু এই বাহুৰ দিশ যদি আমি আটাইখিনি দিশ যদি যোগ কৰি দিওঁ তেনেহলে আমি তাৰ পৰা কি পাম পৰিসীমা কি পাম পৰিসীমা ইংলিছত আমি তাক পেৰিমিটাৰ বুলি কওঁ ঠিক আছে ইয়াৰ পৰা আমি কি পাম পৰিসীমা তাৰমানে আটাইখিনি বাহুৰ দূৰত্ব যদি যোগ কৰি দিওঁ তেন্তে আমি তাক কি বুলি ক'ম পৰিসীমা বুলি ক'ম মানে আটাইখিনি দূৰত্বৰ চাৰিওফালৰ আটাইখিনি দূৰত্বৰ যোগফালে হ'ল পৰিসীমা ইয়াৰে যদি মই কালিৰ কথা কওঁ তেনেহ'লে এই মানে চাৰিওফালে যিমান মাটি আগুৰি আছে তাৰমানে চাৰিওফালৰ পৰা যিমান আগুৰি আছে এই মাটি ইয়াৰ ভিতৰ চৰকাৰ গোটেইখিনি আগুৰি থকা মাটিক আমি কি বুলি ক'ম কালি বুলি ক'ম কি কলো কালি এই ভিতৰত এই বাউণ্ডেৰীৰ ভিতৰত যিমানখিনি মাটি আছে এই মাটিক আমি কি বুলি ক'ম তাৰ কালি বুলি ক'ম ঠিক আছে ইয়াৰ কাৰণে আমাৰ মানে ফৰ্মুলাটো কি হব দিশ পূৰণ প্ৰশ্ন ইয়াক আমি দিশ বুলি ধৰি ললো ধৰি লওক এইটো প্ৰশ্ন হয়নে দিশ আৰু প্ৰশ্ন পূৰণ ফালে কি হৈ যাব কালি এইটো দিগ ইয়াক এল বুলি ধৰক ইয়াক ব্ৰেথ প্ৰস্তি বুলি ধৰো নিৰ্ণয় কৰিব পাৰো বিভিন্ন ধৰণৰ আকৃতিৰ হয়নে কালি আৰু পৰিসীমা কিদৰে উলিয়াই আমি চাবলৈ চেষ্টা কৰিম ঠিক আছে আকৃতিৰ নাম কি হয় এই ছবিটো আয়ৰ হয়নে ইয়াৰ কালি নিৰ্ণয় কৰা ফৰ্মুলাটো কি হ'ব দিশ এই দিশ আৰু এই প্ৰশ্ন ইহঁতৰ দুটাৰ মাজত কিমান কোন আছে নাইণ্টি ডিগ্ৰী আছে হয়নে কাৰণ নাইণ্টি ডিগ্ৰী কোন থাকিলে কি সি পাৰপ্টিকুলাৰ ডিষ্টেন্স আৰু পাৰপাৰ্টিকুলাৰ ডিষ্টেঞ্চটোৱে কি হয় আমি কি কৰিম এই দিশ আৰু এই প্ৰশ্নটোৰ পূৰণফল কৰি আমি কি পাম তাৰ কালি পাম গতিকে ইয়াৰ কালি কি হ'ব দিশ পূৰণ প্ৰশ্ন যাক আমি এল এন টু বি এলেৰে আমি লেন্থক বুজাইছো বিৰে ব্ৰেথক বুজাইছোঁ ঠিক আছে আৰু ইয়াৰ পৰিসীমা কি হ'ব চাওক পৰিসীমা মানে কি কৈছিলোঁ মই এই বাহু এই বাহু এই বাহু এই বাহুৰ যোগ পথ গতিকে চাওক প্ৰশ্ন দুটা আছে দিশ দুটা আছে সেইকাৰণে দুই উদিন বেকেটৰ ভিতৰত আমি দিগযোগ প্ৰশ্ন লিখিছো ঠিক আছে তাৰপিছত দ্বিতীয় ষ্টেপটো চাওক কি আছে এই আকৃতিটো কিহৰ নিচিনা আপোনালোকে গম পাইছে চাৰিওফালে সমান গতিকে ইয়াক আমি বৰ্গ বুলি ক'ব পাৰিম হয়নে বৰ্গৰ আটাইখিনি বাহু সমান আৰু প্ৰতিটো কোন নাইণ্টি ডিগ্ৰী গতিকে চাওক ইয়াৰ যদি আমি কালি উলিয়াবলৈ বিচাৰো হয়নে এই বাহু আৰু এই বাহু পূৰণ কৰিম ঠিক আগৰ নিচিনাকে এই বাহু আৰু এই বাহু পূৰণ কৰাৰ নিচিনাকে এই বাহু আৰু এই বাহু পূৰণ কৰিলে কি হ'ব চাওক আটাইখিনি বাহু সমান গতিকে এ ইনটু এ স্কুৱেৰ তাৰমানে বাহু স্কুৱেৰ ঠিক আছে এৰে ইয়াক বাহুক বুজাইছে গতিকে ইয়াত যদি আমি পৰীক্ষা উলিয়াও কি কৰিম আটাখিনি বাহু যোগ কৰিম এই বাহু এই বাহু এই বাহু এই বাহু গতিকে আটাখিনি বাহু যোগ কৰা মানে কি এ প্লাছ এ প্লাছ এ চাইট আহে গতিকে ফ'ৰ ইণ্টু বাহু বুলি ক'লে হৈ গল ঠিক আছে ফ'ৰ ইন টু বাহু এইটো ত্ৰিভুজ হয়নে ত্ৰিভুজাৰ কালি উল্লেভ ফৰ্মুলাটো কি হাফ ইণ্টু ভূমি পূৰণ উন্নতি হাফ ইণ্টু ভূমি ভূমি মানে এইটো হৈ গ'ল উন্নতি উন্নতি মানে আটাইতকৈ ছুটি দূৰত্বটোৱে তাৰ কাৰণে উন্নতি হৈ যায় আৰু ই হয়নে এই বাহুৰ সৈতে নব্বৈ ডিগ্ৰী কোন কৰি আছে ঠিক আছে যি বাহুৰ লগত নব্বৈ ডিগ্ৰী কোন কৰে সেইটো তাৰ কাৰণে উন্নতি হৈ যায় গতিকে ইয়াৰ কালি উল্লেভ ফৰ্মুলাটো কি হাফ ইন্টু ভূমি পূৰণ উন্নতি আৰু ইয়াৰ যদি মই পৰিসীমাৰ কথা কওঁ তেনেহ'লে কি হ'ব তিনিটা বাহুৰ যুগ ফল এই বাহু এই বাহু আৰু এই বাহুৰ যুগ ফলটো তাৰ কাৰণে কি হ'ব পৰিসীমা হৈ যাব ঠিক আছে গুড আকৃতিটো কেনেকুৱা সামান্তৰিক সামান্তৰিক কি হয় বিপৰীত বাহুবিলাক সমান হয় এই বাহু এই বাহুৰ সৈতে সমান আৰু এই বাহুটো এই বাহুৰ সৈতে সমান ঠিক আছে এই বাহুটো এই বাহুৰ সৈতে সমান গতিকে ইয়াৰ কালিলৈ ফৰ্মলটো কি হ'ব ভূমি পূৰণ উন্নতি উন্নতিটো সদায় কি হয় আটাইতকৈ চুটি দূৰত্ব হয় ঠিক আছে উন্নতি বুলি ক'লে এই বাহুৰ লগতে নব্বৈ ডিগ্ৰী কোন কৰিব আৰু ইয়াৰ পৰিসীমা কি হ'ব এই চাৰিটা বাহুৰ যোগফল যদি কৰি দিওঁ তেনেহ'লে আমি ইয়াৰ পৰিসীমা পাম তাৰমানে এই বাহু এই বাহু এই বাহু আৰু এই বাহু যদি যোগ কৰোঁ

মানে সিহঁতৰ মাজৰ লম্বা দূৰত্ব ডিভাইড বাই টু হাফ ইট আমি এনেকুৱা মনত ৰাখিব পাৰো হাফ ইন টু এ প্লাছ বি ইনু এইচ আৰু ইয়াৰ পৰিসীমা কি হ'ব আটাইখিনি বাহুৰ এই বাহু এই বাহু এই বাহু আৰু এই বাহুৰ যোগ ফল যদি কৰোঁ তেনেহ'লে আমি তাৰ পৰা কি পাম পৰিসীমা পাম ঠিক আছে বুজি পাই আছে গুড চাওক ইয়াৰ নাম কি আপোনালোকে দেখিছে গতিকে বৃত্ত বৃত্তৰ কালি ওলোৱা ফৰ্মুলাটো কি আপোনালোকে পাই আহিছে পাই আৰ স্কুৱেৰ পাই আৰ স্কুৱেৰটো হ'ল ইয়াৰ কালি ওলোৱা ফৰ্মুলা ইয়াৰ পৰি বা পৰিসীমা ওলোৱা ফৰ্মুলাটো কি টু পাই আৰ চতুৰ্ভুজ হৈ গ'ল হয়নে এনেকুৱাত যদি এনেকুৱা ক্ষেত্ৰত যদি আমি কালি নিৰ্ণয় কৰিবলগীয়া হয় তেন্তে আমি কি কৰিম চাওক এই দুটা লম্ব দূৰত্ব লম্ব দূৰত্ব বুলি ক'লে ই নাইণ্টি ডিগ্ৰী হবই হয়নে এইটো আৰু এইটো দুইটা নাইণ্টি ডিগ্ৰী এই নাইণ্টি ডিগ্ৰী যিটো বাহু দুটা আছে লম্বৰ দুটা সেই বাহু দুটা আমি যোগ কৰি দিম শাখা লম্বৰ সমষ্টি এই বাহু আৰু এই বাহু দুটা যোগ কৰিম ঠিক আছে আৰু তাৰ লগত কি কৰিম ইহঁতে য'ত গৈ লম্ব পৰিছে যিটো বাহুৰ ওপৰত হয়নে তাৰমানে আমি ক'ব পাৰো চতুৰ্ভূজে এইটো কৰ্ণ যি বাহুৰ ওপৰত ইহঁত গৈ লম্ব হৈছে সেই বাহুটো আমি তাৰ সৈতে পূৰণ কৰিম শাখালম্বৰ সমষ্টি ইনটো কৰ্ণ হয়নে ইয়াক আমি কৰ্ণ বুলি কওঁ ঠিক আছে আৰু তাৰ সেই দুটা কি কৰিম তাৰ গুণফলক আমি কি কৰিম দুয়োটা হৰণ কৰি দিম তাৰমানে আমি ক'ব পাৰো হাফ ইনটো এইচ ওৱান ইয়াক যদি মই এইচ ওৱান কওঁ এইচ টু কওঁ হাফ ইন টু এইচ ওৱান প্লাছ এইচ টু সিহঁতৰ সমষ্টিৰ সৈতে কি পূৰণ হ'ব কৰ্ণটো পূৰণ হ'ব কৰ্ণক আমি ধৰি লব পাৰোঁ ঠিক আছে এতিয়া যদি আমি ইয়াৰ পৰিসীমা ওলাওঁ তেনেহ'লে কি কৰিম চাৰিটা বাহুৰ যুগ ফল মানে সেই আকৃতিটোত যেইটা বাহু আছে আটাইখিনি বাহুৰ যুগ ফলে তাৰমানে কি হ'ব তাৰ কাৰণে পৰিসীমা হ'ব গতিকে যিহেতু ইয়াৰ চাৰিটা বাহু গতিকে চাৰিটা বাহুৰ দূৰত্ববিলাক যদি আমি যোগ কৰি দিওঁ তেনেহ'লে তাৰ কি হ'ব পৰিসীমা ওলাই যাব ঠিক আছে যদি মই আকৃতিতে ধৰি লওক ৰমবাছ ধৰি লওঁ তেনেহ'লে কি হ'ব তাৰ হয়নে কালি ওলোৱা ফৰ্মুলাটো এতিয়া চাওক ৰম বাছৰ কি হয় আঠাইখিনি বাহু সমান কিন্তু ইয়াৰ কোনবিলাক নাইণ্টি ডিগ্ৰী নহয় গতিকে ইয়াৰ নে কালি ওলোৱা ফৰ্মুলাটো কি হ'ব হাফ ইনটো কৰ্ণ দুটা পূৰণ ফল ধৰি লওক এইটো এটা কৰ্ণ আৰু এইটো এটা কৰ্ণ ঠিক আছে এই কৰ্ণ এই কৰ্ণ আৰু এই কৰ্ণৰ পুৰণ ফলটো কি হ'ব তাৰমানে ৰম বাছৰ কালি ওলোৱা সূত্ৰটো হ'ব তাৰমানে কৰ্ণ দুটা পূৰণ ফলত যদি মই দুইৰে হৰণ কৰি দিওঁ তেনেহ'লে কি হ'ব আমি ৰমবাছৰ কালি পাম আৰু পৰিসীমা উল্লেখ সময়তো সেই একেইটা বাহু থাকে সেই আটাখিনি বাহুৰ যুগ ফালে তাৰ কাৰণে পৰিসীমা হ'ব ঠিক আছে আপোনালোকে এইবিলাক কথা মনত ৰাখিব ইয়াৰ লগত সংগতি ৰাখি আমি বিভিন্ন ধৰণৰ প্ৰশ্নবিলাক সমাধান কৰিম ঠিক আছে এতিয়া প্ৰশ্নলৈ আমি যাওঁ এতিয়া চাওক প্ৰথম প্ৰশ্নটো বৰগাকৃতি বাগিচাখনৰ দিশ চল্লিশ মিটাৰ ইয়াৰ পৰিসীমা আৰু কালি হ'ব ক্ৰমে এইবিলাক আমাক অপশ্যনত দিছে এতিয়া বৰগাকৃতি বুলি ক'লে আটাখিনি বাহু সমান হ'ব কাৰণ আমি জানো বৰ্গৰ আটাইখিনি বাহু সমান আৰু প্ৰতিটোকো নাইণ্টি ডিগ্ৰী ঠিক আছে যদি মই ইয়াৰ হয়নে পৰিসীমা উলিয়াবলগীয়া হয় তেনেহ'লে আটাইখিনি বাহুৰ যোগ ফল ল'ম এই বাহু এই বাহু এই বাহু এই বাহু আটাইখিনি বাহুৰ যোগ ফলম আটাইখিনি বাহু কিমান বুলি কৈছে বৰ্গৰ প্ৰতিটো বাহু সমান গতিকে এটা বাহু চল্লিছ যদি হয় আটাইখিনি বাহু চল্লিছ হ'ব গতিকে যিহেতু চাৰিটা বাহু আছে হয়নে ইয়াৰ পৰিসীমাটো মই কেনেকৈ উলিয়াম পৰিসীমা ঠিক আছে পৰিসীমাটো কেনেকৈ উলিয়াই আছো চাৰিৰ লগত কৰি দিলোঁ এটা বাহুৰ দিশ গতিকে এশ ষাঠি হৈ গ'ল চাৰি চাৰিখন ষোল্ল ইমান কি হ'ল মিটাৰ হৈ গ'ল ঠিক আছে পৰিসীমাটো কিমান পালোঁ এশ ষাঠি লগতে এবাৰ কালি উলিয়াবলৈ কৈছে কালিটো কি হ'ব এই বাহু আৰু এই বাহুৰ পূৰণ ফল তাৰমানে বাহু স্কুৱাৰ নহয় জানো আমি আমি জানো যে বাহু স্কুৱাৰ মানে কি হ'ব বৰগৰ কালি এতিয়া বৰগৰ কালি ওলোৱা ফৰ্মুলাটো কি কালি আমি কি জানো বাহু স্কুৱেৰ বাহুক যদি আমি স্কুৱেৰ কৰি দিওঁ বাহু মানে কিমান আছে আমাৰ এটা বাহু চল্লিছ আছে হয়নে তাক যদি স্কেৰ কৰোঁ কিমান দুটা শূন্য আহি গ'ল গতিকে কি হ'ল ইমান হ'ল তাৰমানে পৰিসীমা এশ ষাঠি হ'ব আৰু কালি কিমান হ'ব ওৱান ছিক্স ডাবল জিৰ' মিটাৰ স্কুৱেৰ এশ ষাঠি আৰু ওৱান ছিক্স ডাবল জিৰ' মিটাৰ স্কুৱেৰ অপশ্যন এ আমাৰ কাৰণে শুদ্ধ উত্তৰ এইদৰে আমি ধুনীয়াকৈ কনচেপ্ট ব্যৱহাৰ কৰি অংশখিনি উলিয়াই দিলোঁ ঠিক আছে আশা কৰোঁ আপোনালোকে বুজি পাইছে এতিয়া আমি যাম পৰৱৰ্তী প্ৰশ্নলৈ এখন আইতাকৰ বাগিচাৰ দিশ আৰু প্ৰশ্ন ক্ৰমে পঞ্চাছ আৰু ত্ৰিশ মিটাৰ ইয়াৰ পৰিসীমা আৰু কালি ক্ৰমে কিমান কিমান হ'ব আমাক উলিয়াবলৈ কৈছে এতিয়া চাওক আয়তকাৰ বুলি ক'লে সি নিশ্চয় তাৰ আকৃতিটো এনেকুৱা ধৰণে ঠিক থাকিব হয়নে তাৰে এই বাহুৰ সৈতে এই বাহু সমান হ'ব এই বাহুৰ সৈতে এই বাহু সমান হ'ব আৰু ইয়াৰ এই কোনটোৱে নব্বৈ ডিগ্ৰী কোণৰ সৃষ্টি কৰিব ঠিক আছে আমাক কৈ দিছে দিগ দিগ মানে এইটো কৈছে এইটো পঞ্চাছ দিলে এইটো ত্ৰিশ দিলে হয়নে গতিকে যদি আমি ইয়াৰ পৰিসীমা উলিয়াওঁ পৰিসীমাটো আমি কেনেকৈ উলিয়াম পৰিসীমাৰ আমাৰ কাৰণে ফৰ্মুলা কি আছিল টু দিগ যুগ প্ৰশ্ন হয়নে দিগটো কিমান আছে চাওক পঞ্চাছ যুগ প্ৰশ্ন প্ৰশ্নটো কিমান আছে ত্ৰিশ গতিকে চাওক তোৰ লগত পঞ্চাছ আৰু ত্ৰিছ যোগ কৰিলে কিমান হ'ব আশী হৈ গ'ল আঠ দুগুণ ষোল্ল এশ ষাঠি কি পালোঁ মিটাৰ পালোঁ তাৰমানে পৰিসীমা মানে গোটেই চাৰিওফালৰ বাউণ্ডেৰীটো যদি আমি যোগ কৰোঁ এশ ষাঠি মিটাৰ পালোঁ ঠিক আছে এতিয়া আমি উলিয়াম কি কালি হয়নে আমি জানো হয়নে আয়তৰ কালি ওলোৱা ফৰ্মুলাটো কি দীঘ মানে আমাৰ কিমান আছে পঞ্চাছ প্ৰস্তাৱ কিমান আছে ত্ৰিশ এই দুটা যদি আমি পূৰণ কৰি দিওঁ হয়নে তেনেহ'লে আমাৰ কালি ওলাই যাব হয়নে পাঁচ তিনি গুণ পোন্ধৰ আৰু দুটা জিৰ' আহি গ'ল ইমান কি হ'ল তাৰমানে অপ কোনটো শুদ্ধ হ'ব অপশ্যন এশ ষাঠি মিটাৰ আৰু পোন্ধৰশ মিটাৰ গতিকে অপশ্যন বিটো আমাৰ উত্তৰ ঠিক এইদৰে আমি অংকখিনি কৰি চাব পাৰো আশা কৰো আপোনালোকে বুজি পাই আছে এটা ট্ৰেপেজি আমাৰ কালি কিমান দিছে দুশ মিটাৰ স্কুৱেৰ সমান্তৰাল বাহু দুটাৰ মানে চুটি বাহুৰ দিশ বিশ মিটাৰ আৰু সিহঁতৰ লম্বৰ দূৰত্ব আঠ মিটাৰ তেন্তে দীঘল বাহুৰ দিশ কি হব সেয়া আমাক নিৰ্ণয় কৰিবলৈ দিছে এতিয়া চাওক ট্ৰেপেজিয়াম বুলি কওঁতে তাৰ চেহেৰা পাতি ঠিক এনেকুৱা ধৰণে হ'ব হয়নে দুটা সমান্তৰাল বাহু আৰু দুটা অসমান্তৰাল বাহু সমান্তৰাল বাহুৰে এইটো চুটি এই চুটি বাহুটো এইটো আৰু দীঘল বাহুটো এইটো আৰু সিহঁতৰ মাজৰ লম্বৰ দূৰত্ব লম্ব দূৰত্ব মানে এই বাহু দুটাৰ মাজৰ লম্ব দূৰত্বটো আঠ মিটাৰ বুলি কৈ দিছে ঠিক আছে আৰু চুটি বাহুটোক এই বাহুটো বিছ মিটাৰ বুলি কৈ দিছে তেন্তে দীঘল বাহুটো এই বাহুটো কিমান হ'ব সেয়া আমাক নিৰ্ণয় কৰিব দিছে ট্ৰেপেজিয়ামৰ কালি কিমান দিছে আমি জানো ট্ৰেপেজিয়ামৰ কালিবলৈ ফৰ্মুলাটো কি হাফ ইনটো এই বাহু দুটাৰ যুগ ফল চুটি বাহু আৰু দীঘল বাহু যুগ ফল চুটি বাহুটো বিছ মিটাৰ দিছে দীঘল বাহুটোক মই এ বুলি ধৰি দিলো ঠিক আছে চুটি বাহু দুটা যুগ ফল লগত আমাৰ কি পূৰণ হ'ব হাইটটো পূৰণ হ'ব ইকুৱেলটো কিমান তাৰ কালিৰ সমান কালিটো কিমান দিছে দুশ দিছে হয়নে গতিকে চাওক এই দুইটো আহি ইয়াৰ সৈতে পূৰণ হৈ গ'ল বা এই দুইৰে আমি এই আঠকো কাটি দিব পাৰো চাৰিবাৰ গ'ল ঠিক আছে টুৱেণ্টি প্লাছ এ ইন টু ফ'ৰ ইকুৱেল টু টু হাণ্ড্ৰেড যদি মই এই চাৰিৰে হয়নে দুখক হৰণ কৰোঁ কেইবাৰ যাব চাৰিৰে যদি দুখক হৰণ কৰোঁ চাৰিৰে এশক কেইবাৰ যায় পঁচিছ বাৰ যায় গতিকে দুখক কেইবাৰ যাব পঞ্চাছ বাৰ যাব নিশ্চয় হয়নে চাৰিৰে দুখক হৰণ কৰি দিলোঁ পঞ্চাছ বাৰ গ'ল এতিয়া চাওক এৰ মানুহটো কেনেকৈ উলিয়াম পঞ্চাছৰ পৰা বিছটো বিয়োগ কৰি দিম পঞ্চাছৰ পৰা বিছ গ'লে কিমান ত্ৰিছ তাৰমানে এই বাহুটো কিমান হ'ল ত্ৰিছ মিটাৰ দীঘল বুজি পালে তেন্তে দীঘল বাহুটো কিমান বুলি কৈছে দীঘল বাহুটো এইটো নহ'ল জানো দীঘল বাহুটো থাৰ্টি মিটাৰ অপশ্যন চি এটা ৰম্বাচৰ কৰ্ণ দুডালৰ দিশ দহ মিটাৰিটাৰ ৰম্বৰ কালি ওলোৱা এতিয়া চাওক ৰম্বাচৰ কালি ওলোৱা ফৰ্মুলাটো কি ৰম্বৰ আটাইখিনি বাহু সমান কিন্তু ইয়াৰ আটাইখিনি কোন সমান নহয় হয়নে এতিয়া চাওক এই বাহু এই বাহুৰ সৈতে সমান এই বাহু এই বাহুৰ সৈতে সমান আমাক কি দিছে কৰ্ণ দুটাৰ দিশ ধৰি লওক এই কৰ্ণৰ দিশ আহ দহ মিটাৰ আৰু এই কৰ্ণৰ দিশ চৌধ্য মিটাৰ ঠিক আছে আমি কি উলিয়াব লাগে ৰম্বাচৰ কালি ৰম্বাচৰ কালি ওলোৱা ফৰ্মুলাটো কি ৰম্বাচৰ কালি ওলোৱা ফৰ্মুলটো আমি কি জানো হাফ ইণ্টু কৰ্ণ দুটাৰ পূৰণ কৰ্ণ দুটা আমাক কি দিছে এটা দহ দিছে আৰু আনটো চৌদ দিছে ঠিক আছে এইটোৰে এক কাটি দিয়ক সাত বাৰ গ'ল সাত দগুণ সত্তৰ হয়নে সাত দগুণ সত্তৰ মিটাৰ স্কুৱেৰ পাই গ'লো গতিকে ছেভেণ্টি মিটাৰ স্কুৱেৰটো ইয়াৰ কাৰণে শুদ্ধ অপশ্যন হ'ব এইটো অতি সহজে এইবিলাক কৰিব পাৰি ঠিক আছে আশা কৰোঁ আপোনালোকে বুজি পাই আছে এতিয়া চাওক আমি কৰি আছো পৰৱৰ্তী প্ৰশ্নটো ঠিক আছে কাষত আমাক বহু বুজাৰ এটা দি আছে এই বহু বুজাৰ কালি নিৰ্ণয় কৰিবলৈ কৰিছে আৰু কাষতে কিছুমান ইনফৰ্মে মন কৰে এই চিত্ৰ এই চিত্ৰটো যদি মন কৰে তেনেহ'লে এযোৰ বাহু সমান্তৰাল এই বাহুৰ সৈতে এই বাহু সমান্তৰাল আৰু চুটি বাহুৰ দিশ কিমান ছয় চেণ্টিমিটাৰ দীঘল বাহুৰ দিশ কিমান হয়নে দীঘল বাহুৰ দিশ চাওক ইয়াত ঠিক দিয়া নাই কিন্তু তলতে দীঘল বাহুৰ ইয়াৰ পৰা ইয়ালৈকে হিচাপ এটা দি দিছে তাৰমানে দহ চেণ্টিমিটাৰ এই বাহুটো দহ চেণ্টিমিটাৰ ক'ৰ পৰা কলৈকে বিৰ পৰা এফলৈকে কি হয় দহ চেণ্টিমিটাৰটো এই চিত্ৰটো নিশ্চয় এটা ত্ৰিভুজৰ হয় এই কণৰ পৰা যদি আপোনালোকে ইফালে মন কৰে এইটো নিশ্চয় এটা ত্ৰিভুজৰ কালি ওলোৱা ফৰ্মুলাটো কি হাফ ইন টু বেষ্টু হাইট বেষ্ট হৈ যাব লম্ব দূৰত্বটো এইটো হৈ যাব গতিকে ট্ৰেপেজিয়ামৰ কালিৰ লগত ত্ৰিভুজৰ কালি যদি যোগ কৰি দিয়া হয় গোটেই এইটো বহু বুজৰ কালিটো আমি পাই যাম ট্ৰেপেজিয়ামৰ কালি কি আছিল লম্ব দূৰত্ব হয়নে ট্ৰেপেজিয়ামৰ কালিয়ে কি আছিল হয়নে সমান্তৰাল বাহু দুটা যুগ ফল ছিক্স প্লাছ এই বাহুটো টেন ঠিক আছে ইনটো কি ইনটো সিহঁতৰ লম্ব দূৰত্ব পাঁচ আৰু ডিভাইড বাই টু এইটো হ'ল ট্ৰেপেজিয়ামৰ কালি বোলা ফৰ্মুলা ফৰ্মুলামতে আমি বহুৱাই দিছোঁ ঠিক আছে এতিয়া প্লাছ আমি কি কৰিম ত্ৰিপুজাৰ কালি হাফ ইণ্টু হাফ এইটো হাফটো মই তলত লিখি দিলোঁ দুইটো বেষ্ট ইনটো হাইট বেষ্ট কিমান চাওক এই বেষ্টটো এইটো হৈ যাব ভূমিটো দহ হাইট হাইটটো ওচৰত আৰু কিমান হ'ব সাত ঠিক আছে এই দুটা যোগ কৰিলে যিমান পাম সেয়া আমাৰ হ'ব বহু পূজাৰ কালি ছয় আৰু দহ যোগ কৰিলে ষোল্ল হ'ব ষোল্ল ইন টু ফাইভ ডিভাইড বাই টু প্লাছ দুইটা দহক হৰণ কৰিলে পাঁচ বাৰ যাব ইণ্টু চেভেন দুই যদি সুলভৰণ কৰোঁ আঠ বাৰ যাব এইট ইন টু ফাইভ প্লাছ সাত পাঁচ গুণ পঁয়ত্ৰিছ এতিয়া চাওক আঠ পাঁচ গুণ চল্লিছ প্লাছ থাৰ্টি ফাইভ কিমান হ'ল ফাইভ চাৰি তিনি সাত ছেভেণ্টি ফাইভ তাৰমানে কি হ'ল চেণ্টিমিটাৰ স্কুৱেৰ তাৰমানে অপশ্যন কোনটো ক'লোঁ ডি এনেকৈ আমি এইবিলাকৰ আনচাৰ উলিয়াই দিব পাৰোঁ ঠিক আছে এতিয়া আমি যাম পৰৱৰ্তী প্ৰশ্নলৈ এতিয়া আমি যাম পৰৱৰ্তী প্ৰশ্ন লৈ ঠিক আছে ইয়াত আমাক কি দিছে সুষম অষ্টভোজ দিছে সুষম বুলি কোৱাৰ লগে লগে ইয়াত আটাখিনি বাহু সমান হব তাৰমানে অষ্টভোজ গঠন হওঁতে যিবিলাক বাহু প্ৰয়োজন হৈছে সেই বাহুক লৈ আমি অষ্টভোজ বুলি ক'ম আৰু সেই আটাখিনি বাহু সমান এই ই যদি পাঁচ চেণ্টিমিটাৰ হয় ইউ পাঁচ চেণ্টিমিটাৰ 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 ঠিক আছে গতিকে এই বাহুটো যদি আঠ চেণ্টিমিটাৰ হয় তেনেহ'লে এই বাহুটো নিশ্চয় আঠ চেণ্টিমিটাৰ হব যদি আপোনালোকে মন কৰে মানে এই চেপটো দেখা কেনেকুৱা ইয়াৰ আকৃতিটো কেনেকুৱা গতিকে ই যদি ট্ৰেপেজিয়াম হয় তেনেহ'লে নিশ্চয় এই অংশটো ট্ৰেপেজিয়াম হ'ব আছে হয়নে দুটা ট্ৰেপেজিয়াম দুটা ট্ৰেপেজিয়াম আমি দুই লিখিলো কিয় দুটা ট্ৰেপেজিয়ামৰ কাৰণে আৰু তাৰ ট্ৰেপেজিয়ামৰ কালি ওলোৱা ফৰ্মুলাটো কি সমান্তৰাল বাহু দুটা যুগ ভাল পাঁচ পাঁচৰ লগত সমান্তৰাল বাহুটো কোনটো এইটো এই বাহুটো কিমান হ'ব এই বাহু সমান হ'ব হয়নে আঠ কিন্তু সিহঁতৰ মাজৰ হয়নে উচ্চতাটো সেই ক্ষমতাৰ মাজত দূৰত্ব বা উচ্চতাটো চাৰি ঠিক আছে এই দুইটো হ'ব মাজত এইটো কি আছে এই টুকুৰাটো মন কৰে তেনেহ'লে নিশ্চয় নিচিনা আছে আইতৰ নিচিনা আছে হয়নে চাওক এইটো তাৰ কাৰণে দিশ এইটো প্ৰস্ত আৰু এইটো নাইণ্টি ডিগ্ৰীত কোন কৰি আছে গতিকে আইতৰ কালি ওলোৱা ফৰ্মুলাটো কি দিশ পূৰণ প্ৰস্ত আৰু দিশটো কিমান হ'ব আঠ হ'ব এই দিশটো আৰু প্ৰশ্নটো কিমান হ'ব পাঁচ হ'ব কাৰণ ইয়াৰ সৈতে এইটো মিলি আছে কাৰণ সুষমস্তবোৰ যায় আঠ পূৰণ পাঁচ এতিয়া এই এতিয়া চাওক এই দুইৰ লগত এই দুই কেঞ্চেল গ'ল আঠে পাঁচে কিমান আঠে পাঁচে তেৰ তেৰ লগত চাৰি পূৰণ ঠিক আছে আঠ পাঁচ গুণ চল্লিছ তেৰ লগত যদি চাৰি পূৰণ কৰি দিয়া যায় তেনেহ'লে কিমান হ'ব ফিফটি টু প্লাছ ফৰ্টি কিমান হ'ব এতিয়া চাওক যোগ ফলটো কিমান হ'ব দুই পাঁচ চাৰি ন নাইনটি টু কিমান হ'ব চেণ্টিমিটাৰ স্কুৰ নাইণ্টি টু চেণ্টিমিটাৰ স্কুৰ ক'ত আছে অপশ্যন বিথ এইদৰে আমি কি কৰিলোঁ আনচাৰটো উলিয়াই দিলোঁ ঠিক আছে আশা কৰোঁ আপোনালোকক এনেকুৱা ধৰণৰ অংকই অনাগত টেট পৰীক্ষাত নিশ্চয় সহায় কৰিব আজিলৈ আহোঁ ধন্যবাদ জয় আই অসম